1700 লাষ্টৰ আৰু 1800 বিগিনিঙত ফাইট চলি আছিল বহুত নিউটনৰ আৰু হাইগেনছ ক্ৰিষ্টিয়ান হাইগেনছ এ ভাৰ্চাছ নিউটন আইজাক নিউটন 1690sত একচুৱেলি তাৰ আগতে একচুৱেলি 70 সামথিঙত একচুৱেলি কৰিছিল কামটো পাব্লিছ কৰিছিল 1690 মানে তেওঁ ব্ৰিলিয়েণ্ট আছিল ইনফেক্ট চেটাৰ্নৰ ৰিং স্যাটেলাইট ইভেন লাইটৰ স্পীড কি কৰা নাই মানুহটোৱে মেথমেটিচিয়ান এণ্ড ফিজিচিষ্ট এণ্ড এষ্ট্ৰনমাৰ এণ্ড মানে মিউজিকৰ থিয়ৰী এভৰিথিং ডেঞ্জাৰ আছিল নিউটন টাইপৰ তেওঁ একচুৱেলি কৈছিল যে লাইট এটা ৱেভ হয় কায়ে মানা নাছিল মানে কি মানিলে হয় নিউটন নাথাকিলে এতিয়া নিউটনে কৈছিল যে এটা কৰ্পাছালছ হয় নিউটন যেহেতু ইমান ইনফ্লুৱেঞ্চিয়েল আছিল আৰু ই ইয়াং মানে কিবা 20-25 বছৰ বয়সৰ ল'ৰা এটা আৰু তেওঁ এজন এষ্টাব্লিছ চাইণ্টিষ্ট তেনেকুৱা চিটুৱেশ্যন মই নহয় বাদ দিয়া চ' মানে কি হ'ল নিউটনে কৈছে কিয় কাৰণ লাইট সদায় মানে কি হয় ষ্ট্ৰেইট লাইনত মুভ কৰে যেন দেখা পাইছোঁ এনেকুৱা আহি পৰে চিধা এনেকুৱা যায় চ' ষ্ট্ৰেইট লাইনত মুভ কৰিব লাগিলে পাৰ্টিকল টাইপৰ ধৰিলে বেষ্ট হয় বুলেট অ'কে সদায় ষ্ট্ৰেইট লাইনত মুভ কৰে ৰিফ্লেকশ্যন কেৰম যেতিয়া খেলিছা দেখিছা ৰিফ্লেকশ্যন হয় নে ছেইম I equal to R হয় কেৰম বৰ্ডতো চ' তেনেকুৱা মানে কেৰম টাইপৰ সৰু কৰিলে চিমিলাৰ মানে তেওঁ ভাবিছে চ' তেওঁ তেনেকুৱা দিছে ইনফেক্ট তেওঁ নিজে প্ৰিজমেদি ডিছপাৰ্চনটোও যে এটা ছিংগল লাইট দিলোঁ বগা ডিফাৰেণ্ট কালাৰ ওলাইছে তো নিউটনে ক'লে এইবোৰ ডিফাৰেণ্ট টাইপছ অফ চাইজৰ পাৰ্টিকলছ হয় তাৰ প্ৰপাৰ্টিজ বেলেগ হয় কালাৰ বেলেগ হয় চ' এটা লাইট মিডিয়ামৰ পৰা ডেন্স এটা মিডিয়ামত সোমালে ই বেছি হেৰি ফিল কৰে এট্ৰাকশ্যন ফিল কৰে টুৱাৰ্ডছ দ্য মিডিয়া চ' কি হয় বেলেগ বেলেগ কোৱালিটিৰ পাৰ্টিকলছবোৰ বেলেগ বেলেগ এট্ৰাকশ্যন ফিল কৰে বেলেগ বেলেগ এক্সিলাৰেশ্যন হয় চ' ছেপাৰেট হৈ যায় এনেকুৱা টাইপৰ নিউটনৰ মতে হ'ব লাগে য়েছ হাইগেনছে কি কৈছে যে ৱেভ হ'ব এইটো অ'কে ইটছ ৱেভ এণ্ড তাৰ এটাই প্ৰব্লেম আছিল একচুৱেলি তেওঁ এইটো লংগিটিউডিনেল ৱেভ বুলি কৈছিল কাৰণ আছে ৱাই কাৰণ আছে চোৱা ট্ৰান্সভাৰ্চ হ'ব লাগিলে এটা ষ্ট্ৰিং টাইপৰ বস্তু লাগে যিটো এনেকুৱা অচিলেট কৰিব নাও হাইগেনছে ভাবিছে যে সূৰ্যৰ পৰা লাইট ইয়াত কেনেকুৱা আহি আছে মাজততো একোৱেই নাই স্পেচ আছে এমটি কিবা এটাতো থাকিব লাগিব লংগিটিউডিনেল এটা যদি বস্তু ট্ৰেভেল কৰিব লাগে তেওঁ ভাবিছিল ইথাৰ বুলি এটা অল পাৰভেডিং মেটেৰিয়েল আছে যিটো ইউনিভাৰ্চৰ সৰ্বত্ৰ ঠিক আছে সেই ইথাৰ মেটেৰিয়েলটো কম্প্ৰেছ আৰু হেৰি হৈ আছে যেনেকুৱা চাউণ্ড ৱেভ আমাৰ এয়াৰ কম্প্ৰেশ্যন হৈ যায় তেনেকুৱা সেই ইথাৰ বস্তুটো আছে গোটেই ইউনিভাৰ্চৰ আৰু এই ছানৰ লাইটে পোহৰটো এটা ডিষ্টাৰবেঞ্চ ইন ইথাৰ জাষ্ট লাইক চাউণ্ড লাইটটো এটা ডিষ্টাৰবেঞ্চ বাট নট ইন এয়াৰ বাট ইন ইথাৰ অ'কে লংগিটিউডিনেল ৱেভ অন ইথাৰ চ' স্পেচিয়েল ৰিলেটিভিটি যেতিয়া পঢ়িবা এইবোৰ বহুত ইম্পৰ্টেণ্ট হৈ যাব ইয়াত এটা প্ৰব্লেম আছিল লংগিটিউডিনেল ৱেভৰ পলাৰাইজেশ্যন এটাই থাকে অনলি 1 ডিগ্ৰী অফ ফ্ৰীডম অনলি এইটো ডিৰেকশ্যনত যাই আছেতো এই ডিৰেকশ্যনেদি মুভমেণ্ট চ' 1 ডিগ্ৰী অফ ফ্ৰীডম 1 পলাৰাইজেশ্যন বাট তেতিয়া এটা ফেন'মেনন জানা আছিল তেওঁলোকৰ সেইটো হ'ল বাইফ্ৰেঞ্জেন্স মানে কিছুমান মেটেৰিয়েলত কি হয় লাইট আহি সোমালে ইভেন ছিংগল কালাৰ দুটা ডিফাৰেণ্ট এনেকুৱা ৰিফ্লেকশ্যন হৈ যায় এইটো বাইফ্ৰেঞ্জেন্স অৰ ডাবল ৰিফ্ৰেকশ্যন বুলিও কোৱা হয় অ'কে বাইফ্ৰেঞ্জেন্স চ' এইটো কেনেকুৱা এক্সপ্লেইন কৰিবা কাৰণ এইটো এক্সপ্লেইন কৰিব লাগিলে পলাৰাইজেশ্যন লাগে যদি লাইটৰ দুটা পলাৰাইজেশ্যন হয় দেন পলাৰাইজেশ্যন ডিপেণ্ডেণ্ট দুটা ফ্ৰেঞ্চ হৈ যাব পাৰে বাই ডাবল ফ্ৰেঞ্চ অ'কে চ' এইটো এক্সপ্লেইন কৰিব নোৱাৰিলে তেওঁটোৰ চ' নিউটনেও নোৱাৰে বাৰু বাট নিউটনৰ ৰেপুটেশ্যন এণ্ড অল তেওঁ মানে পুৰা চেলিব্ৰিটি চ' এই বাচ্চা ল'ৰাটোক মানে ইম্পৰ্টেঞ্চ দিয়া নাই বাট তাৰ ইনফ্লুৱেঞ্চ কিন্তু ডেভেলপ হৈ আছে জাষ্ট এটা ফিল্ডত নহয় মই ক'লোৱেই কোনো ফিল্ড বাকী নাই ডেঞ্জাৰাছ আছে ইনফেক্ট তেওঁ ডাচ আছিল
ডাচ থকাৰ পিছতো ফাৰ্ষ্ট ফৰেইনাৰ যাক ব্ৰিটেনে ফেল' অফ ৰয়েল ছ'চাইটি বনাইছিল, ফাৰ্ষ্ট ফৰেইনাৰ। অ'কে, কিমান ইনফ্লুৱেঞ্চ হ'ব লাগে, এণ্ড সেইটো 30 ইয়াৰ্ছৰ তলত থৈ বুজিছে, মানে ডাঙৰ প্ৰফেচাৰ নহয়। এনিৱে, ডেঞ্জাৰাছ লেভেল অফ মেথমেটিচিয়ান। নাও নিউটন অফ কৰ্চ তেনেকুৱা ডেঞ্জাৰ। নাও প্ৰব্লেমটো ছল্ভ হৈছিল একচুৱেলি কেইবছৰ পিছত, 1812 তেতিয়া একচুৱেলি, তাৰ আগতে ভিডিঅ'টোত মই কৈছোঁৱে 1801ত থমাছ য়াং লণ্ডনত আছিল তেতিয়া। থমাছ য়াঙে এক্সপেৰিমেণ্ট কৰি দেখাই দিছিল যে ডাবল স্লিট দিলে, চ' এইটো ইম্পৰ্টেণ্ট। চ' দুটা স্লিট যদি হয়, এটা স্লিট ধৰা, ফাৰ্ষ্ট অফ অল এ ছিংগল স্লিট তোমাৰ এনেকুৱা আছে। এতিয়া ভাবা এইটো এটা ৱাল আছে, তাৰ মাজতে কি আছে, এটা ফুটা আছে এনেকৈ। তুমি নিউটনৰ পিকচাৰ ভাবা, নিউটনছ পিকচাৰ। চ' লাইট কি, এটা লাইন অফ বুলেটছ, এইফালৰ পৰা লাইট মাৰিছা, লাইট এনা যাই আছে। ৱালটো যেতিয়া নাথাকে, তুমি দেখিছা এইফালে এটা ৱাল থাকিলে ৰাফলি ইয়াতে এটা ব্ৰাইট স্পট পোৱা যায়। নাও এই হেৰিটো পেছেজটো নেৰ' কৰি দিয়া হৈছে। যদি লাইট সঁচাকৈ ষ্ট্ৰেইট লাইনত মুভ কৰা পাৰ্টিকলছ হ'লেহেঁতেন, দেন কি পাব লাগে আমাৰ, এইফালে যিমান বুলেটছ ওলাব, বুলেটৰ নিচিনা সৰু এটা স্পট, বা ইণ্টাৰেষ্টিংলি স্প্ৰেড আউট এনেকুৱা হৈ গৈছে, এটা ব্ৰাইট স্পট, তাৰপিছত মানে এনেকুৱা এফালে ব্ৰাইট, এফালে লাইট হৈ গৈছে around. Now this is impossible, and এইটো crucial। আৰু এটা স্লিট বনালে ইয়াৰ পৰা ওলাব, and then ইয়াতে দেখা পাবা তোমালোকে ব্ৰাইট ডাৰ্ক, ব্ৰাইট ডাৰ্ক, ব্ৰাইট ডাৰ্ক। এক্সপেৰিমেণ্ট কৰিছা, নিউটনছ ৰিংছিং কৰিছা, ডাবল স্লিট কৰিলে এইটো দেখা পাবা। Now this is impossible, this is impossible। এইটো নিউটনৰ থিয়ৰী দি পচিবল নহয়, ৱেভ নহ'লে ইটছ নট পচিবল। চ' ডেমনষ্ট্ৰেট কৰিছিল, তাৰ পিছতো নেগলেক্টেড, তাৰ পিছতো মানুহবোৰে কিবা এটা আছে, নিউটন এই তেনেকুৱা চলি আছে। অ'কে, বাট লাহে লাহে গেইন কৰিছে মমেণ্টাম। হাইগেনছৰ হেৰি হ'ল ৰেপুটেশ্যন। নাও ফ্ৰেনেলে আহি বিশ্বাস কৰিছিল হাইগেনছৰ থিয়ৰী, বাট তেওঁ কৈছে য়েছ, it is wave but not longitudinal, it is a transverse wave। Now transverse wave যদি হয়, then দুটা polarization possible। So এটা string যদি থাকে, either এনেকুৱা ভাইব্ৰেট কৰিব or এনেকুৱা ভাইব্ৰেট কৰিব, দুটা independent degree of freedom আছে। So two polarization, and therefore bifringence explain কৰিব পাৰে। So Fresnel আৰু Huygens মিলি the Huygens-Fresnel's principle, এইবোৰে হ'ব আমাৰ মানে wave theory of light। So লাইটৰ বেসিক্যালি তিনিটা থিওৰি আছিল, এটা হ'ল আমাৰ corpuscles by Newton, classical theory হয়। এইটো পুৰা জিওমেট্ৰিক্যাল অপটিক্স দি হৈ যায়, জিওমেট্ৰিক্যাল অপটিক্স বুলি কোৱা হয়। জিওমেট্ৰি মানে কি, লাইন চাইন ড্ৰ কৰিবা, লেন্সত এইফালে সোমাইছে এইফালে গৈছে, এংগল চেংগল, চিম্পল জিওমেট্ৰি, নো কেলকুলাছ, নাথিং, জাষ্ট জিওমেট্ৰি। কৰিছা তোমালোকে হায়াৰ ছেকেণ্ডেৰীত কৰিছা, ৰাইট? দেন আহিল আমাৰ ৱেভ। এইটো ডিউটো তোমাৰ and this is called physical light, physical optics। ইয়াত actually just geometry দি নহব। and then third যেটো আমি নকৰো, that is quantum optics। okay, not now। so quantum optics হল both true, both are true। light a particle nature দেখায়, photons, yet wave nature।
So light is neither particle nor wave. It is a quantum field. So photons field, electromagnetic field or quantization করিলে light পোৱা যায় as a quanta of that field. এইবোৰ তোমালোকে যদি কৰা দেন কৰিবা তেতিয়া ওকে তো quantum optics আমি এইটো কোর্সত this thing physical optics কৰিম so তাৰ আগতে physical optics যেহেতু ইয়াত electromagnetic theory সোমাই আছে so last classত এই ইকুয়েশন কেইটা আছিল 0 বহুত 0 কারণ কি empty space right and then আমি এইটো কার্ল লৈছিলো এইটো আকো কার্ল লৈছিলো লয় আমি দুটা ইকুয়েশন পাইছিলো only in electrostatics not in electrodynamics so এইটো এক্সপ্লেইন কৰিছো লাস্ট ক্লাছত ওকে এইটো কৰপৰা আহে প্যাৰাডাইজ লৰ পৰা আহে ষ্টেটিক নহয় ইয়াত ম্যাগনেটিক ফিল্ড চেঞ্জ কৰিব লাগে ম্যাগনেট এটা লৈ এনেকা চেঞ্জ কৰিলে ইলেক্ট্ৰিক ফিল্ড জেনাৰেট হয় ইলেক্ট্ৰিক ফিল্ড চেঞ্জ কৰিলে ম্যাগনেটিক ফিল্ড জেনাৰেট হয় ওকে এই দুটা আছিল ওয়েভ ইকুয়েশন পাইছিলো আমি এন্ড ফাইন ইয়াৰ কি সলিউশন হ'ব এটা প্লেন ওয়েভ সলিউশন ধৰি ল'ব পাৰি আমি প্লেন ওয়েভ মানে কি আছিল আমাৰ সিম্পলেস্ট এই যে ধৰা সাম শাই কেনেকুৱা আছিল xt traveling wave কেনেকুৱা আছিল this মনত আছে নে তোমালোকৰ x - vt হ'ব লাগে traveling wave হ'ব লাগিলে এইটোৰ লৈ কাম কৰাটো অলপ দিগদাৰ ডেরিভেটিভ কৰিলে cos to sin হৈ যায় and cos আৰু cos যদি মাল্টিপ্লাইড হয় দেন সিম্পলিফাই কৰিবলৈও দিগদাৰ হয় ইয়াৰ এটা ইম্পৰ্টেন্ট প্ৰপাৰ্টি চোৱা এইটো যদি মই এনেকৈ লিখো Euler's formula okay it's very interesting yes A2 perhaps the most famous equation in all mathematics and a dhuniya মানে ইকুয়েশন সেকেন্ড নাই মোস্ট বিউটিফুল বলি ধরা হয় এই ফলে এটা ইরেশনাল নাম্বার তার এটা ইনফিনিটি সিরিজ মানে মোর লগৰ এজনে হেৰি ম্যাথমেটিশিয়ান তার প্রোফাইল পিকচার আছিল এনে হোক সো এইটো আহে তোমাৰ এই ফর্মুলাৰ পৰা ওকে এইটো জেনারেল ফর্মুলা হয় ফর এনি থিটা সো এইটোৰ চোৱা ৰিয়েল যদি লও মই কি পাবা cos থিটা থাকিব এইটো না থাকে সো সেই কারণে এই cos যেটো আছে রিয়েল অফ e টু দি পাওয়ার i k x এটো লেখা যায় না ইন্টারেস্টিংলি কি হয় ইন্টারেস্টিংলি তোমার যদি দুটা ওয়েভ থাকে ধৰা psi 1 এনেকুৱা আছে n প্লাস psi 2 এটা দেন এই cos প্লাস নকৰি যদি তুমি এইটো ধৰি লোৱা কমপ্লেক্স সো এইটো কি বস্তুটো কি চোৱা এটো কমপ্লেক্স হয় রাইট কমপ্লেক্স হয় এটো আৰু এটা তেনেকুৱা কমপ্লেক্স প্লাস হ'ব হয় cos তাৰ সেপারেট সাম হয় সাইনে সেপারেট সাম হয় কারণ রিয়েলে সাম হ'ব ইমাজিনারি সাম হ'ব তো তুমি যদি আকো রিয়েল লৈ লোৱা সেই cos দুটাৰ সামে পাবা সো সেই কাৰণে আমি এই cos লৈ কাম নকৰি যদি সদায় আমি ওয়েভ টু এনেকুৱা লিখো এন মনত ৰাখো যে লাষ্টত রিয়েল পার্টটো লব লাগিব বাকি সব ক্যালকুলেশন কৰি থাকা এটো দি এনেকুৱা এটা দিও এটো দি মানে কমপ্লেক্স বুজাইছো এইটো দি কাম কৰি থাকিলে হ'ব লাষ্টত রিয়েল পার্টটো লবা বিকজ আমাৰ রিয়েল ওয়ার্ল্ডত আছো আমি ইলেকট্রিক ফিল্ড ম্যাগনেটিক ফিল্ড বল মেজার করা যায় সো দে হ্যাভ টু বি রিয়েল নাম্বারস ওকে বাট ম্যাথমেটিক্যাল ক্যালকুলেশনস ইজিয়ার হয় ইন দিস ফর্ম এক্সপোনেনশিয়াল তো ইজিয়ার হয় এটা আৰু এটা ই মাল্টিপ্লাই কৰিলে ওপৰত সাম হৈ যাব ওকে সো এইটো লৈ আমি কাম কৰিম এইটো হ'ব আমাৰ প্লেন ওয়েভ ট্ৰেভেলিং প্লেন ওয়েভ সো আমাৰ এইটো ক্ষেত্ৰত ওয়েভটো কিহৰ ওয়েভ ইলেক্ট্ৰিক ফিল্ড অসিলেট কৰি আছে
ইলেক্ট্ৰিক ফিল্ড অচিলেট কৰি আছে ওকে এণ্ড চিম্পলিচিটিৰ কাৰণে আমি কি ধৰিম এক্স ডিৰেকশ্যনত লাইট ৱেভটো যাই আছে এণ্ড প্লেইন ৱেভ ল'লে প্ৰব্লেম নাই এনেতো ৱেভ বহুত ফৰ্মৰ হ'ব পাৰে স্ফেৰিকেলি ওলাব পাৰে চিলিণ্ড্ৰিকেলি ওলাব পাৰে বাট there is a theorem Fourier theorem actually পঢ়িছা তোমালোকে any shape to sin আৰু cos দি লিখা যায় so sin আৰু cos plane wave যদি ধৰি আমি স্টাডি কৰো it's good it's okay so plane wave এটা লৈছো আমি কিহৰ plane wave obviously কাৰ wave equation electric আৰু magnetic field or wave equation so electric field আৰু magnetic field or so এইটো পাৰ্ট ইম্পৰ্টেণ্ট হয় এণ্ড চিমিলাৰলি কি হ'ব মেগনেটিক ফিল্ডো ৱেভ ইকুৱেশ্যন ফ'ল' কৰে তাৰ নিজৰ ৱেভ হ'ব না কুৱেশ্যন হ'ল ইলেক্ট্ৰিক ফিল্ডৰ এটা বেলেগ ৱেভ মেগনেটিক ফিল্ডৰ এটা বেলেগ ৱেভ নেকি ইকুৱেশ্যনটো দুটা ছেপাৰেট পাইছোঁ চ' ইন প্ৰিন্সিপল য়েছ ইলেক্ট্ৰিক ফিল্ড নিজে অচিলেট কৰি আছে এটা ফালে সেইটো এটা ৱেভ হৈ গ'ল লাইটৰ মেগনেটিক ফিল্ড এটা ছেপাৰেটলি অচিলেট কৰি যাই আছে সেইটো বেলেগ হৈ গ'ল দ্যাটছ নট দ্য কেছ য়েছ এইটোৰ সলিউশ্যন ছেপাৰেট হ'ব পাৰে বাট মনত ৰাখিবা ইন দি এণ্ড দিজ আৰ ইলেক্ট্ৰিক ফিল্ড এণ্ড মেগনেটিক ফিল্ডছ এণ্ড যিহেতু ইলেক্ট্ৰিক এণ্ড মেগনেটিক ফিল্ড মেক্সৱেলছ ইকুৱেশ্যন ছেটিছফাই কৰিব লাগিব জাষ্ট ৱেভ ইকুৱেশ্যন ছেটিছফাই কৰিলে নহ'ব মেগনেট এই চাৰিটা ইকুৱেশ্যন হ'ল আমাৰ বাইবেল বেদ যি নকোৱা কোৰাণ তৰা ওকে সিহঁতৰ পুৰা মানিব লাগিব চ' এই দুটা সলিউশ্যন হ'ব পাৰে ৱেভ ইকুৱেশ্যনৰ বাট দে মাষ্ট ছেটিছফাই দিজ ইকুৱেশ্যনছ চ' ফাৰ্ষ্ট আমি কি ইকুৱেশ্যন ধৰিম এইটো আৰু এইটো ইয়াৰ ওপৰত লগাই দিম নাও ইয়াত প্লেইন ৱেভ যিহেতু এটা কথা মনত ৰাখিবা প্লেইন ৱেভ মানে এনেকুৱা প্লেইন টাইপ এইফালে মুভমেন্ট চলি আছে এইফালে প্লেনছবোৰ মুভ কৰি আছে নীলত পল কি হ'ল কিহৰ টেনশ্যন কিহৰ তুমি ইয়াত আহা ইয়াত আহি যোৱা নহ'লে এই টেনশ্যন ল'বা আৰু দি থাকিবা এইটো ক্লাছটো কৰি লোৱা তাৰপিছত ল'বা টেনশ্যন অনিশাত গৈ বহি অলপ চাহ খাই খাই টেনশ্যন ল'বা এতিয়া ঠিক আছে চ' প্লেইন ৱেভ যিহেতু এইটো ফ্লেট প্লেইন চোৱা চ' এটা পাৰ্টিকুলাৰ ভেলু অফ এক্স এইফালে একো ভেৰিয়েশ্যন নাই ফ্লেট প্লেইন চ' এই ই নটবিলাক ৱাই আৰু জেডৰ ওপৰত ডিপেণ্ড নকৰে জাষ্ট এক্সৰ ওপৰত ডিপেণ্ড কৰে চ' ভেৰিয়েশ্যনটো এইফালে জাষ্ট দেট ইজ প্লেইন ৱেভ ঠিক আছে চিম্পল ৱেভ প্লেইন ৱেভ চ' এইবোৰত ৱাই জেড ডিপেণ্ডেঞ্চ নাই এক্স ডিপেণ্ডেঞ্চো নাই এক্স ডিপেণ্ডেঞ্চটো এতে সোমাই আছে চ' দিছ ইজ ইন জেনেৰেল অল 3D থাকিব পাৰে বাট আমি প্লেইন ৱেভ ধৰিছোঁ এনেকুৱা টাইপৰ অ'কে গুড নাও এইটো ইলেক্ট্ৰিক ফিল্ডে এইটো ইকুৱেশ্যন ছেটিছফাই কৰিব লাগিব ডেৰিভেটিভ ল'ম আমি ডাইভাৰজেঞ্চ ল'ম ডাইভাৰজেঞ্চ মানে কি ডেল ডট ই মানে কি অলপ মুচি লওঁ ৰ'বা ডেল ডট ই হ'ল এক্স কম্পনেণ্টৰ এক্স ডেৰিভেটিভ এইটো এনেকুৱা লিখিছে ৱাই কম্পনেণ্টৰ ডেৰিভেটিভ ৱাই এণ্ড দেন জেডৰ জেড এইটো 0 হ'ব লাগিব এইবিলাকতো নাইয়ে চ' বেচিকেলি জাষ্ট ই এক্সৰ ডেৰিভেটিভ 0 হ'ব লাগিব চ' ইয়াৰ ই এক্স মানে ই নট এক্স ইটো দিব আই কে এক্স ওমেগা টি এক্স ইটো দিব আই কে এক্স মাইনাছ ওমেগা টি মনত ৰাখিবা এই ভেক্টৰ এইটো লিখিছোঁ কমপ্লেক্স বুজাবৰ কাৰণে এই দুটাই ভেক্টৰ হয় আকৌ নোটেশ্যন লিখা নাই ভেক্টৰ অ'কে চ' দিছ ইজ 0 এইটো পিচটো কনষ্টেণ্ট
এণ্ড এইটো পিছৰ পৰা কি আহিব আই কে এটা আহিব এণ্ড দেন ইটো দি পাৱাৰ চেম বস্তু থাকি যাব ইকুৱেল টু 0 এণ্ড সেই টাইপৰ কাৰণে আমি ইটো দি পাৱাৰ লৈ কাউণ্ট কৰোঁ না এইটো এট এনি আৰ্বিট্ৰাৰী এক্স এণ্ড টি 0 নহয় কে তো 0 নহয় কে কি আছে velocity in this case আমি c লিখিছো okay this is k so তার মানে e not x 0 হ'ব লাগিব similarly তুমি এইটো ইকুয়েশনত বহালে এই যে del dot b equal to 0 b এর পার্টটো ললে সেম পাবা b not x equal to 0 হ'ব লাগিব what does that mean that means no এইটো নহয় জাস্ট it means যে যি ডিরেকশনত মুভ কৰি আছে সেই ডিরেকশনত ইলেকট্রিক ফিল্ডৰ কম্পোনেন্ট নাই only in this and this direction এই ফালে দি একো ভাইব্রেশন নাই only transverse vibration so electric field and magnetic field oscillate only either in this direction or this direction in this direction যেনেকা ৰডত কৰিছো ৰড অসিলেশন এনেকুৱা ডিৰেকশনত টুৱাৰ্ডছ ৰডত কেনেকুৱা আছিল অৰ পাইপত কেনেকুৱা আছিল যি ডিৰেকশনত মুভ কৰি আছে সেই ডিৰেকশনত এয়াৰে ভাইব্ৰেট কৰে এইটো ক্ষেত্ৰত পসিবল নহয় যদি ম্যাক্সওয়েল ইকুয়েশন স্যাটিসফাই কৰিব লাগে এক্স ডিৰেকশন সোৱা এক্স ডিৰেকশনত আমি ওয়েভ লৈছো তো তুমি যদি এটো জেড লৈছা তেতিয়া জেড 0 পাবা পয়েন্ট ইজ এনি জেনারেল ডিরেকশন যদি আমি লও আর হেইটো ডিরেকশনত ওয়েভ যদি মুভ কৰে আর ডিরেকশনৰ কম্পোনেন্টটো না থাকে and that means it's a transverse wave যেটো ফ্ৰেনেলে আমাক কৈছে লাষ্টত আহি ম্যাক্সওয়েলে প্রুফ কৰিলে ম্যাথমেটিক্যালি ওকে and then আকৌ এইটো ইকুয়েশন যদি ইউজ কৰা যেহেতু এইটো কোর্সৰ পার্ট নহয় ইলেক্ট্রোম্যাগনেটিক থিওরি মান মই ইলেক্ট্রোম্যাগনেটিক ওয়েভৰ থিওরি পঢ়াইছো মালকৰ সো কি হয় এইটো কৰিলে রেজাল্টটো লিখি দিও মানে এইটো টেন্সৰ ফৰ্মেট লিখিলে এক লাইনে আহি যায় নহলে পুরা ম্যাট্রিক্স দি ক্রস প্রোডাক্ট কৰি এইবোৰ কৰিব লাগিব যদি ভাল লাগে কৰি চাবা ঠিক আছে এইটো ইৰ ভ্যালু ইটো বহাবা প্লেন ওয়েভ বি ভ্যালুটো বহাবা দেন কৰি চৰি চাবা এনেকুৱা আহিব তোমালোকৰ e equal to c মানে হল ওমেগা বাই k ওমেগা বাই k এনেকুৱা আহিব x unit vector cross b and y and b ওতে এনেকুৱা similarly আহিব তোমালোক k over omega x unit vector e now what does this mean this means the e vector to b vector perpendicular হয় এটা ক্রস প্রোডাক্ট সো e b এর লগত perpendicular হয় b এর লগত perpendicular তার মানে এটা বস্তু ফার্স্ট গম পাইছো ওকে e আৰু v এনেকুৱা প্লেনত থাকিব লাগিব এনেকুৱা যদি যাই আছে ইফালে মুভমেন্ট নাই এনেকুৱা নহলে এনেকুৱা বাট e আৰু v এনেকুৱাটো থাকিব পাৰে not possible এইটো ইকুয়েশনত কি দিয়ে e আৰু v পারপেন্ডিকুলার হ'ব লাগে এন কৰিলে গম পাবা ইয়াত ফেজ ডিফারেন্সও না থাকে দুটাৰ মাজত মানে যেতিয়া e 0 হ'ব b ও 0 হ'ব e যেতিয়া ম্যাক্সিমাম হ'ব b ও ম্যাক্সিমাম হ'ব ফেজ ডিফারেন্স না এইটো ইকুয়েশনে আমাক এইটোৱে দিয়ে দ্যাট মিন্স আমি যদি ধুনিয়াকে আকো will turn out to be like this এইটো ডিরেকশনত মুভ কৰি আছে ধৰা so let's say y ডিরেকশনত আমাৰ ইলেক্ট্ৰিক ফিল্ড আছে so ধুনিয়াকে এনেকুৱা right then z ডিরেকশনত হ'ব লাগিব আমাৰ ম্যাগনেটিক ফিল্ড so এইটো ডিরেকশনত এইফালে ইলেক্ট্রিক ফিল্ড এনেকুৱা থাকিব ইয়াত আহি সুইচ কৰিব ইয়াত আহি আকৌ ওপৰে দি উঠিব ইলেক্ট্রিক ফিল্ডৰ ফ্লাকচুয়েশন চলি আছে ম্যাগনেটিক ফিল্ডৰ তেতিয়া এইটো প্লেনত থাকিব মানে এনেকুৱা টাইপৰ ধৰা এনেকুৱা কৰিব মুভমেন্ট পুৰা পারপেন্ডিকুলার and wave move কৰি আছে ইফালে এইটো হল ইলেক্ট্রোম্যাগনেটিক ওয়েভ ওকে EM wave so আমি বুজি পাইছো যে কিয় ট্রান্সভার্স হয় Fresnel-Huygen'S principle
So principle কি 1 লাইটৰ সোর্সৰ পৰা ওয়েভ ফর্ম বুলি এটা বস্তু ওলায় ওয়েভ ফ্রন্ট তো ধৰা ইয়াত এটা টাইনি ধৰা এটা তৰা এটা আছে ইয়াত ধৰা এটা ষ্টাৰৰ পৰা লাইট ওলাই আছে সো ষ্টাৰ্টিংৰ পৰা ধৰা এনেকুৱা ওয়েভ ইফালে যাব ইফালেও সিমিলাৰলি ৰাইট এইফালেও সিমিলাৰলি ৰাইট এইফালে সিমিলাৰলি অল ডিৰেকশনত এনেকুৱা ওলাই আছে এটা নিৰ্দিষ্ট ডেল্টা টি টাইমত লাইটৰ স্পীড ইউনিফর্ম হয় সো স্পীড ইনটু ডেল্টা টি এইখিনি ডিস্টেন্সে কি কৰিব মুভ কৰিব সি ডেল্টা টি চাৰিওফালে সেম ডিস্টেন্স মুভ কৰিছে তাৰ মানে এইটো গৈছে এইটো এক্সাক্ট ফেজত আছে এনেকুৱা এইটো সেম ষ্টাইলৰ ফেজত এতে পাব সেম ষ্টাইলৰ ফেজ এতে পাব সেম ষ্টাইলৰ ফেজ ইফালে চাৰিওফালে সো ইটস এ স্ফিয়াৰটোৰ প্ৰতিটো পইণ্টত ৱেভৰ situation বা state to exact hobo on same distance same disturbance tar mane ki all in phase tar mane wave front er definition ki locus of all the points with the same phase constant so heitu hol wave front simple kotha buji pai ja tomar bostu mane wave eta je globally amaraতে ये पार्टिकल যায় তো ফোটনস don't দিকে ফোটন স্প্লিট হ'ব পাৰে ভেকুয়ামত নহয় কিবা এটা নিউক্লিয়াছত মাৰিলে গৈ ই ইলেক্ট্ৰন পজিট্ৰন পেয়াৰ বনাব কিন্তু অকলে ফোটন নমৰে সো বিলিয়নস অফ ইয়াৰ হোক যিমান ফোটনস ওলাইছে কিছুমান ৰাস্তাত এইটো ষ্টাৰে খাব এইটো প্লেনেটে খাব মাজত স্পেস ডাষ্টে খাব বাট ষ্টিল সেইকাৰণে ব্লক হৈ যায় কিছুমান ষ্টিল আহি পাব ভ্যাকুয়াম যদি থাকে তাতে তো নাই একো ৰিয়েকশন কৰা এনাৰ্জি কনজাৰভেশন ক'ত যাব এনাৰ্জিটো সে আহিব লাগিব তোমাৰ ওচৰত যদি কিবা ডিস্টারবেন্স থাকে এবজর্ব হৈ যাব ওকে এন্ড ভ্যাকুয়ামৰ লগতো ইন্টাৰেক্ট কৰে বাট এইবোৰ কথা এতিয়া নাযাও এইবোৰ কোয়ান্টাম সো ইয়াত দুটা পিকচাৰ আছে সোৱা ফার্স্ট অফ অল ফোটন যদি পার্টিকল বুলি ধৰি লোৱা তুমি which in some situation you can then photon to এটা পার্টিকল it's like bullet স্টারে বুলেট মারিছে বুলেট তো তোমার ওচৰত আহিছে সেকেন্ডলি হল ইটস অলসো এ ওয়েভ এন্ড ওয়েভ মানে ডিস্টারবেন্স কিহৰ ডিস্টারবেন্স ইলেক্ট্রোম্যাগনেটিক ফিল্ডৰ ডিস্টারবেন্স হেই যে মিডিয়াম যেটো ভাবিছা তুমি ইমান সিম্পলিফাইড ওয়েত মই ক'ব নোৱাৰো ইট উইল বি ৰং টু সে সো বাট এই ইউনিভাৰ্সৰ প্ৰতিটো পইণ্টত অল কোয়ান্টাম ফিল্ড সদায় আছে এইবিলাক পিছত গৈ পাবা যদি কোয়ান্টাম ফিল্ড থিওৰি কৰা নহয় ইলেকট্রনৰ ফিল্ড আছে এটা পার্টিকল নহয় তো ফিল্ড আছে পার্টিকল ইলেকট্রন থাকিব না থাকে ডাজন্ট ম্যাটার এট দিস পয়েন্ট ইয়াত এটা প্রোটন আছে কি নাই ডাজন্ট ম্যাটার এট অল পয়েন্টস অফ স্পেস এন্ড টাইম দেয়ার আর কোয়ান্টাম ফিল্ডস সো তেনেকুৱা ফোটন ফিল্ডও আছে যেটো ইলেক্ট্রোম্যাগনেটিক ফিল্ড বুলি আমি কওঁ ডিটেক্টেবল নহয় কারণ ইট ইজ এ ডরমেন্ট ফিল্ড এক্সাইটেড হোৱা নাই তুমি এক্সাইট কৰিবা পাৰা তা এক্সাইট কৰিলে এটা ভিজিবল ফোটন ওলাব নহলে তেনেকুৱা ডিটেক্টেবল ফোটন না থাকে বাট ফোটনৰ ফিল্ড আছে সো সেই ফিল্ডটো তুমি ধৰি ল'ব পাৰা ইটস এ মিডিয়াম ইট ইজ এভৰিৱেৰ সো ইলেক্ট্রোম্যাগনেটিক ফিল্ড ফোটন ফিল্ড ইলেকট্রন ফিল্ড কোয়ার্ক ফিল্ড গ্লুঅন ফিল্ড ডব্লিউ ফিল্ড জেড বোসন ফিল্ড সব ফিল্ড আছে আমাৰ এভৰিৱেৰ ওকে তাত হেইটো ডিস্টারবেন্স যেতিয়া যেন হয় it generates something that we see detect as a particle it is not a particle and particle কো কাৰণ আমাৰ ক্লাসিক্যাল নোশনত বালি সালি বিলাক কোনা টাইপ দেখো তো সেই কাৰণে মিলাবার চেষ্টা কৰো ইলেক্ট্রনস হয় ওকে সো সেই কাৰণে তেনেকৈ আহিব পাৰে বাট কি হয় ইমান বিলিয়নস অফ ইয়ার্স আহি পাওতে তাৰ ফ্ৰিকুৱেন্সি চেঞ্জ হৈ যায় বিকজ স্পেস স্ট্রেচ হৈ আছে সো তুমি এটা বেলুনৰ ওপৰত এটা ফোটন আঁকি দিয়া দেখো ওকে বেলুন এটা আছে বেলুনৰ ওপৰত দিস ইজ এ ফোটন লেটস ইয়াত কি আছে এটা পার্টিকুলার ওয়েভলেংথ আছে রাইট ল্যামডা ধৰা এতিয়া এই বেলুনটো যদি মই ফুলাই থাকো সো এইটো পয়েন্টত স্টার্ট হৈছিল বা বেলুনটো এক্সপান্ড হৈ আছে যেতিয়া বেলুনৰ ইয়াত মিডিলত আহি পাইছে দেন বেলুন এক্সপান্ডেড সো ইয়াত কেইটা 1 2 তিনিটা ৰিংকল আছিল তিনিটা থাকিবই লাগিব বাট বেলুন এক্সপান্ড হৈছে
সো ইয়াৰ ফ্ৰিকুৱেঞ্চি চেঞ্জ হৈ গ'ল সো এইটো ব্লু আছিল এইটো ৰেড হৈ গ'ল হ'ল দিছ ইজ কল্ড ৰেড শিফট হা ন সেইটোৰ লগত ৰিলেশ্যন নহয় তৰাটো ব্লু হ'ব পাৰে তাৰ লাইট ওলাইছিল আজিৰ পৰা 13 বিলিয়ন ইয়াৰ্ছ আগতে ওকে সেই লাইট আমাৰ ইয়াত আহি পাওঁতে 13 বিলিয়ন ইয়াৰ্ছ যে লাগিল সেই সময়ৰ ভিতৰত ইউনিভাৰ্ছ এক্সপেণ্ড হৈছে স্পেচ টাইম এক্সপেণ্ড হৈছে এক্সপেণ্ড হোৱাৰ কাৰণে এই ব্লু লাইটৰ যিটো ফ্ৰিকুৱেঞ্চি ষ্ট্ৰেচ হৈ গ'ল কাৰণ স্পেচ ষ্ট্ৰেচ হৈছে ইমেজিন দিছ লাইক এ বেলুন চ' বেলুন এক্সপেণ্ড হৈছে এইটো ষ্ট্ৰেচ হৈছে চ' সেই লাইট যিটো একচুৱেলি ব্লু ষ্টাৰৰ ব্লু লাইট now we will see it as a red so hey blue star to red যেন লাগিব but not necessarily যে star to red আছিল হেতু blue star আছিল তুমি তেতিয়া কি কৰিব লাগিব কাৰেকশন কৰিব লাগিব ইউনিভাৰ্স কিমান এক্সপেণ্ড হৈছে হেতু দি ডিভাইড কৰিব লাগিব then you will get the original frequency and then গম পাবা যে actually original starৰ কালাৰ কি আছে সেই কাৰণে ক'ত আছে star to important কিমান দূৰ আছে so এইটো red shift বুলি কোৱা হয় এইবোৰ জেনাৰেল থিওৰি অফ ৰিলেটিভিটিৰ কথা Oh, anyway, বহুত আমি digress কৰি গৈছো but it's important so back to the point so first principle কি হল এটা পয়েন্ট সোর্সৰ পৰা spherical wave front ওলাব but second point to are important the second point is crucial second point er মতে এই যে wave front আছে যতে সেম ডিস্টারবেন্স হৈ আছে তার প্রতিটো পয়েন্ট এটা নতুন সোর্সৰ নিচিনা কাম কৰিব তাৰ মানে তাৰ পৰা এনেকুৱা সো এইবিলাকৰ এজ যদি টেনজেন্ট আকা তুমি নেক্সট ওয়েভ ফ্রন্টটো পাবা হেইটো এতিয়া মই জাস্ট আনসার দিম এতিয়া মই প্রুফ কৰিব নোৱাৰো আৰু প্রুফ কৰিব লাগিলে ইন্টারফারেন্স লাগিব ইয়াত কনসেপ্ট আমি কৰিম এটো আনসারটো হল ফরওয়ার্ড ডাইরেকশনত কনস্ট্ৰাকটিভ ইন্টারফারেন্স হয় এইটোৰ লগত এইটো এনেকুৱা মিলে সো ইট গোজ ফরওয়ার্ড ব্যাকওয়ার্ড ডাইরেকশনত ডিস্ট্রাকটিভ ইন্টারফারেন্স হয় সো দে ক্যান্সেল আউট ওকে সো 1 minus cos theta type of relation to এই তো ডিস্টারবেন্স তুমি যে তোমার ফার্স্ট ওয়েভ ফ্রন্টেই তো ডিস্টারবেন্সটো দিব সো ফর এক্সাম্পল তুমি যে সাউন্ড কিবা কথা কৈছো মই কিন্তু তোমাৰ ওচৰত যাব লাগিলে ফার্স্ট ডিস্টারবেন্সটো ক'ৰ পৰা আহিল মোৰ ভোকেল কৰ্ডে নাচিছে ফার্স্ট ওয়েভ ফ্রন্ট ক্ৰিয়েট কৰিলে মাৰিছে এয়াৰত সেই ডিস্টারবেন্স এনার্জি কিনি ভাইব্রেশন তাতে আছে সেই লেয়ারটোৱে নেক্সট লেয়াৰত মাৰিব সো সেকেন্ডারি সেইটোৱে নেক্সট লেয়াৰত মাৰিব সেকেন্ডারি তেনেকৈ ওকে ইচ এন্ড এভরি পয়েন্ট সো তেও ভাবিছিল যে ইথাৰ আছে এন্ড যেহেতু এই ওয়েভ ফ্রন্ট যাই আছে প্ৰতিটো পয়েন্টৰ ইথাৰৰ কিবা পাৰ্টিকল থাকিব সেই পাৰ্টিকলৰ যেতিয়া মাৰিব সেই পাৰ্টিকলে ডিস্টার্ব হ'ব এন্ড ই নিজে এটা সোর্স হিচাপে জেনাৰেট কৰিব ইটস লাইক এ রিফ্লেকশন ইয়াতে ধৰা চক এটা আছে মুন যেনেকুৱা সো মুন আছে সানৰ লাইট আছে আহি পৰিল মুন এটা সেকেন্ডারি সোর্স হৈ গ'ল সো নাও ইমাজিন যে ইথাৰৰ ইচ এন্ড এভরি পয়েন্ট এটা পার্টিকল আছে সো দ্যাটস ওয়াই ইচ এন্ড এভরি পয়েন্ট জেনারেটস এ নিউ ওয়েভ ফ্রন্ট এইটো সঁচা কথা নহয় বাট ইট ওয়ার্কস ওকে ওয়েভ থিওরি তেতিয়া ঠিক আছে Now we know it's an electromagnetic wave, electric field or magnetic field oscillate কৰি আছে কাৰণ ভ্যাকুয়ামত একো নাই কাৰ লগত ইন্টাৰেক্ট কৰি কি ওয়েভ ফ্রন্ট ডিস্টারবেন্স বা কি হৰ okay so now এইটো যদি আমি থিওরি ধৰু then this explains our double slit experiment কাৰণ এতিয়া যদি এটা হোল থাকে ই এনেকুৱা আহি আছে তো ফার্স্ট পয়েন্ট কোনটো লাগিল এইটো পয়েন্ট টাচ কৰিছে ফার্স্ট পয়েন্ট ইয়ার এটা সেকেন্ডারি সোর্স জেনারেট হল সেকেন্ড ইয়ার অলপ আগবাড়ি গল তেতিয়া এইটো পয়েন্ট আহি টাচ কৰিব বাট ইন দ্যাট টাইম এইটো আৰু ডাঙৰ হৈ গৈছে এইটো জাস্ট জেনারেট হৈছে দেন এইটো যেতিয়া জেনারেট হ'ব এইটো আৰু ডাঙৰ হ'ব এইটো আৰু ডাঙৰ হ'ব এইটো দেন মিলালে ইয়াত এনেকুৱা ওয়েভ ওলাব এন্ড ইফ দিস ইজ সো দেন আমাৰ ওয়েভ ওলাব কেনেকুৱা ট্ৰেভেল কৰিব তাৰ পারপেন্ডিকুলার and that's why this explain this তোমালোকে তেনেকুৱা রিফ্লেকশন ইজি রিফ্রাকশন টু বুজিব লাগিলে কি কৰিব লাগিব আমাৰ ধৰিব লাগিব যে
ডেন্সাৰ মিডিয়াম যদি হয় লাইটৰ স্পীড কম হ'ব লাগিব দেন স্ফিয়াৰ এয়াৰত ডাঙৰ হৈ আছে কিন্তু সেই গ্লাছৰ ভিতৰত লাহে লাহে ডাঙৰ হৈ আছে সো তেনেকুৱা হ'লে এইটো দি শেষ কৰি দিওঁ দিয়া okay let's say reflection তোমালোকে ভাবি লবা কেনেকুৱা হয় let's say refraction so let's say এটা wave front এনেকুৱা আহিছে প্লেন কিয় ধৰিছো সো সেই ইনফিনিটিত যদি স্টাৰ্টটো থাকে প্ৰথমতে স্ফেৰিকেল ৱেভ জেনাৰেট হৈছিল স্ফিয়াৰটো ডাঙৰ হৈ যায় কি হ'ব ফ্ল্যাট হৈ যাব এটা ৰাইট সো প্লেন তেনেকুৱা এটা প্লেন আহিছে ধৰা এইটো ৱেভ ফ্ৰণ্ট এনেকুৱা আহিছে আহি ফাৰ্স্ট পইণ্টটো ইয়াতে টাচ কৰিল তেতিয়া ইয়াতে এটা সেকেন্ডাৰী ৱেভ ফ্ৰণ্ট জেনাৰেট হ'ল এইটো কি এইটো ধৰা গ্লাছ and এইটো এয়াৰ ওকে নাও নেক্সট এইটো পইণ্ট আহি ইয়াতে টাচ কৰিল সেকেন্ডাৰী এটা ইয়াতে পইণ্ট জেনাৰেট হ'ল বাট বাই দ্যাট টাইম এইটো অলপ টাইম গৈছে অলপ ডাঙৰ হ'ব নেক্সট ই আৰু আহিল এইটো পইণ্টত থাৰ্ড জেনাৰেট হ'ল এইটো ডাঙৰ হ'ল এইটো আৰু ডাঙৰ হ'ল ৰাইট তেনেকুৱা কৰি কৰি লাষ্ট পইণ্টটো যেতিয়া ইয়াত টাচ হ'ব তাতে জাষ্ট এটা পইণ্ট জেনাৰেট হ'ব বাট এইফালে এইটো বহুত কিমান ডাঙৰ হৈছে এই ডিষ্টেন্সটো কিমান লেটস সে L এই ডিষ্টেন্সটো L ইকুৱেল টু কিমান সিটি যিমান টাইম গৈছে সেইটো টাইমতে এইটো কিমান ডাঙৰ হ'ব ইন প্ৰিন্সিপল সিটি বাট দেন এইটো কি গ্লাছ হয় ইয়াতে তাৰ স্পীড কম সো এই সেম টাইম হ'ব বাট লেন্থটো এতিয়া vt হ'ব নট ct and v is less than c so at least এইটোতকে অলপ সৰু হ'ব ইয়াৰ স্ফিয়াৰ so let's say ইমানখিনি ওকে ডেন্স কিমান ডেন্সিটি মেটাৰ কৰিব দেন এইটো পইণ্ট আৰু এইটোৰ ওপৰত যদি তুমি টেনজেন্টটো আঁকি দিয়া বাকিবোৰ ইয়াতে থাকিব so basically চোৱা এইটো ৰেড ডিৰেকশন কেনেকুৱা আছিল পাৰপেন্ডিকুলাৰ এনেকুৱা আছিল এইটো ৰেড ডিৰেকশন ইয়াৰ পাৰপেন্ডিকুলাৰ হ'ব so you have your Snell's law bend হৈছে okay bend হৈছে Snell's law পুৰা ডিসকভাৰ কৰিবা n equal to এই তোমাৰ c over v হৈ যাব sin i by sin r জিওমেট্ৰিটো কৰি চাবা এইটো স্ফিয়াৰৰ হয় vt হয় আৰু তাতে ct হয় সো কিয় এটো কি হ'ব মানে c by v by c হ'ব